কেনে? সো গ্রেজুয়েশনের আগৰ পৰা অকল এটাই চিন্তা, টকা কেনেকৈ কমাও। আৰু গ্রেজুয়েশনের পাছতো একেটা চিন্তাকে লৈ কেটামান কম্পিটিটিভ এক্সাম দিছিলো, এটাও নালাগিলে। লাগিবনো কেনেকে, পঢ়া শুনাতো ধ্যান নাই। সেই ডিগ্রি টাইমত কেইটা বেগ লাগিছিলে মনত আছে? হব, তেনেকে কিমানে ফেল হয় আই এছ আই পি এছ বনি আছে, খবৰ আছে? আই এছ আই পি এছৰ কথা বাদ দে, তো ফোর্থ গ্রেডৰ এক্সাম এটা লগাই দেখা, মানি যাম তোক। মোক চাকরি নালাগে, মই এনে খান্দানি ধনী, কুটিপতি বনি। মই কুটিপতি বনাৰ কথা কৈছ, তা কাৰোবাৰ পতি হোৱাৰ যোগ্য নহয় তো কি কুটিপতি বনিবি? হ্যালো, নমস্কার নমস্কার, কোন সুরং, দিস ইজ ইয়ার হোস্ট এন্ড হোস্ট মিসিং এম এ ফ্র্যাঙ্কো। সো বন্ধুসকল, এইটো ভিডিও হবগৈ আছে অলপ বেলেগতকৈ, অলপ বেলেগ, কাৰণ মই কৰিম এই ভিডিঅ'ত অলপ বেলেগতকৈ বেলেগ ধৰণৰ শ্ব'। হয়, ঠিকেই শুনিছে, আজি মই কৰাম মোৰ প্ৰপাৰ্টিৰ টুৰ, য'ত তোৰ অকণমানো ভাগ নাই। তো এয়া মোৰ টি গাৰ্ডেন, আৰু ইয়াৰ ৰাইটত আছে এখন ডাঙৰ পুখুৰী, লেফ্টত আছে কুঁহিয়াৰৰ বাগান, ঘৰ পদূলিতে এয়া আছে পানীৰ টেংকি, গাঁওবাসীক পানী যোগান ধৰিবলৈ। এইটো অলপ বেছি হৈ গ'ল নেকি? বেছি হ'ল নেকি? অ' চৰি। তো বন্ধুসকল, 2 বছৰ আগতে মই মোৰ গাঁৱৰ ঘৰখন দেখাইছিলোঁ, তো পোনপ্ৰথমে তালৈ গৈ লওঁ। চ' যোনে যোনে পুৰণা মোৰ ভিডিঅ' চাইছে সিহঁতে বহুতখিনি চেঞ্জ পাব ঘৰৰ পদূলিতে, আমাৰ এয়া চাওক, আমাৰ ৱাটাৰ চাপ্লাই। আবে, এইটো তহঁতৰ নহয়, চৰকাৰৰ আঁচনি হয়। আমাৰ নহয় নেকি? অডিয়েঞ্চেনো কি জানে, এনে কৈ দিম আৰু কিবা এটা। মানে গাইজ, মানে বন্ধুসকল, প্ৰায় মানে 2 crore মানৰ ইয়াত ইনভেষ্টমেণ্ট হৈছে, চাব পাৰে কিমান ডাঙৰ, মানে আমাৰ গাঁও গোটেই বাহিৰজনে গাঁওখন চাপ্লাই দিবৰ কাৰণে এইটো। তো এইটো আমাৰ ঘৰৰ আগফালে মডিফিকেশ্যন চলি আছে, মানে ঘৰৰ পৰা এতিয়া বাংলো হ'বলৈ গৈ আছেগৈ। তো আৰু ঘৰ পিছফালে একেটাই, মানে জানেই ন, ঘৰ এখনৰ বাংলো বনিবলৈ কিমান ডাঙৰ হ'ব লাগে, সেইটোৱে মানে সেইকাৰণে। অঁ, এইটো কি যন্ত্ৰ আকৌ, ইয়াৰ মূল মন্ত্ৰ কি? আচ্ছা, এইটো সেইটোৱে নহয় জানো, ইস সাইড সে আলু ঘুসেগা, উস সাইড সে সোনা নিকলেগা। এইটো চোন আলু নহয়, তেনেহ'লে এইটো সেইটো নহয় চাগে, এইটো কুঁহিয়াৰহে। অলপ জ্ঞান অকণো নালা, এয়া আছে প্ৰথম চাহৰ খেতি, মানে ঘৰৰ পৰা নেক্সট ঘৰৰ পৰা আহিয়ে প্ৰথমটো চাহৰ বাগান, তাৰপিছত আছে এটা নদী, সেই নদীটো মোৰেই দিয়কচোন, আৰু নদীটোৰ ওপৰতে আছে এটা হাকু, আৰু এই হাকুটো পাৰ হয়। চ' আগৰটো ভিডিঅ'ত মোৰ আইতাক আপোনালোকে বহি থকা দেখিছিলে, কিন্তু আজি মোৰ আইতাক দেখিবলৈ পাব শুই আছে এইখিনিত, এইটো ককা আৰু এইটো মোৰ দেউতা। তো বাগানটোৰ বিষয়ে ক'ব গ'লে, ককাৰ সময়তে মানে এইটো কৰি থৈ যোৱা, আৰু এতিয়া ঘৰৰ যিহেতু মেম্বাৰ বেছি, তো ঘৰ মানুহবোৰ টুকটাককে চলি যাবলৈ হয় আৰু এইখিনি বাগানেৰে, ইমানখিনি ডাঙৰ আৰু মানে। এয়া কি? আরে, হেলমেট কেনেকৈ ইয়াত আহি পৰিলে? ইয়াত বাইক চাইকো চলে নি, মই গমেই পোৱা নাছিলো দেখোন, বাইক চলোৱাৰ ৰাস্তা নহয়, বাইক চলালেও এক্সিডেণ্ট হ'বই বাৰু এইখিনি জেগাত, ৰাস্তা এনে কেনেকৈ যাব কওকচোন। হ'লেও হেলমেটটো ক'ৰ পৰা আহিলে, ইয়াতো ৰাস্তাই নাই। ভাবিবলগীয়া কথা দে, পুখুৰী পাৰত আছে এখন সৰু বাগান, এইটো হৈছে পেহীৰ, এই বাগানখন আছে পেহীৰ নামত, মানে সৰু পেহীৰ নামত, মানে অকল এইটোহে জানো এইটো কাৰ ভাগত আছে, আৰু সৰু পেহীৰ ভাগটো নাজানো, কিন্তু এইখিনি গোটেইখিনি যিমানখিনি দেখিছে এয়া চব মোৰ নামত হ'ব গৈ আছে। তো সেইকাৰণে মই কৈছোঁ যে মই হ'ম কোটিপতি, এই পুখুৰী দেখিছে, ইয়াতো মই কোটিপতি বনিম ইয়াৰ পৰাও, আৰু সেইফালে সৰু সৰু পুখুৰী, বিল, সৰু সৰু বিল আছে, এইফালে জংঘলটো দেখিছে নহয় তাত, আৰু এইফালে মোৰ নদী সেইফালে আছে, ৰ'ব দেখাই আছোঁ, এইফালে মোৰ নদী আছে। মানে কি হ'ল, মোৰ ডাঙৰ বাই তাইতো বিয়া হৈ গুচি গ'ল, আৰু মোৰ দাদা, তাৰ এইখিনি চাহ বাগানৰ ওপৰত কোনো মানে ইণ্টাৰেষ্ট নাই, তো তাৰ পাছত নেক্সট ময়ে আছোঁ, তো সেইটো কাৰণে মই কৈছোঁ মই কোটিপতি বনিম। তো বাগানখন গোটেই ঘূৰি পকি দেখুৱাবলৈ একেবাৰে মানে সময় নুজুৰিবগৈ, পুৰা আন্ধাৰ হৈ যাবগৈ, তো সেইটো কাৰণে এনেকৈ 360 এটা ভিউ দেখাই দিওঁ, চাওক যলৈকে চকু গৈ আছে গোটেই বাগানেই বাগান, মানে চাহৰ বাগান।
তো মই কেইদিনমান আগলৈকে গমেই পোৱা নাছিলো যে আমাৰ কুঁহিয়াৰৰ বাৰীও আছে বুলি তো এই কুঁহিয়াৰটো কৰা হৈছে মানে গুড় উৎপাদনৰ কাৰণে আপোনালোকক দেখাই আছো কেনেকৈ এই মেচিনটোত কুঁহিয়াৰবোৰ ভৰাই দিয়া হয় আৰু চেপি চেপি ৰস উলিয়া হয় সেই ৰসবোৰ আকৌ এই কেৰাহীত গৰম কৰি মানে গুড় বনাইগৈ ইয়াৰ তলত জুই লগাই লয় ফাৰ্ষ্টত বাৰু সেইটো বেলেগ কথা তো এই জেগাখিনি চাওক ইয়াৰ পৰা ইয়ালৈ গোটেই কুঁহিয়াৰ আছিলে আধা আধি কুঁহিয়াৰ শেষ মানে গুড় উৎপাদনৰ কাৰণে অলৰেডি ব্যৱহাৰ কৰা হ'ল ভালে সংখ্যক গুড় পোৱা গৈছে এতিয়ালৈকে আৰু মানে ধুনীয়া টেষ্টি গুড় তো আপোনালোকে যদি বিচাৰে মোক কমেণ্ট কৰি জনাই দিব মই দি দিম ধুনীয়াকৈ ইলাচি লগোৱা মানে গুড় একদম স্বাদিষ্ট তো এইখন বাগান পাৰ কৰি নদী আছে তো এই নদীৰ ওপৰত এটা সৰুকৈ দলং এটা আছে বাঁহৰ দলং নে কি কয় এইটোক কয় আৰু কিবা হাকু অঁ চৰি মনত পৰিলে হাকু চ' সৰু এটা হাকু আছে আৰু সেই হওক হাকুটো পাৰ কৰি আমাৰ আৰু কিছু অংশক মাটি এয়া চাওক এফালে খালী হৈ আছে মাটি অ' এইটো পাহৰি গৈছোঁ ইয়াত মানে আলু চালু খেতি কৰা হয় আৰু এতিয়া বৰ্তমান ৰঙালাও আৰু কচু ৰুই থৈ দিছে এয়া মাটি এনেই পৰি আছে এইফালে আকৌ চাহ এইটো এটা বিল ইয়াত মাছ ধৰ মাছ ধৰিছিলোঁ আমি চাব পাৰে এফালে বগলীও আছে চাওক ইয়াত বিল মাছ উহু যেতিয়া মই সৰু আছিলোঁ তেতিয়া গৰম বন্ধত মানে গৰম বন্ধত গাঁৱলৈ আহোঁ মানে অকল মাছ মাৰিবলৈ বৰশীটো পাবলৈ এই বিলবোৰতে আহোঁ মানে বহুত বহুত মাছ পাইছিল আগতে ভাবি চাওক সেই মাছকেইটা যদি মই বেচি দিওঁ ধৰি ধৰি কিমান ধনী হ'ম সেইকাৰণে কৈছিলোঁ মই কোটিপতি হ'ম এইটো মাটিত ধান ৰুইছিলে কেনেকৈ হ'ল মইও নাজানো কাৰণ মই তেতিয়া নাছিলোঁ ইয়াত অ' মইও গম নাপাওঁ এহে মোক ল'বলৈ আহিয়ে গ'ল নহয় মই এতিয়ালৈ কোটিপতি হোৱা নাই নহয় ৰ এতিয়া নাহিবি অলপ 10 বছৰ পাছত আহিবি এতিয়া সময় হোৱা নাই মোৰ কোটিপতি হোৱাৰ অলপ সময় আছে এতিয়াও ইয়াত আছে কিছু সংখ্যক চাহ বাগান মানে চাহৰ পুলি চাহ গছ যি বুলি ভাবে সেইটোৱে আৰু আৰু লগতে তামোল গছ আছে মাজে মাজে চাব পাৰে আৰু সেইফালে বাঁহৰ গছ এইকেইটা তো ভাবি চাওক কেলৈ চাকৰি লাগে ন মোতকৈ ধনী আৰু ক'ৰবাত থাকিব নেকি আৰু এই পথাৰকেইটা নেদেখালেই নহয় সেইকেইটা যদি যোগ কৰোঁ এডিএন ভাবি চাওক কিমান প্ৰপাৰ্টি দেখালোঁ এতিয়ালৈ আৰু এইটো যিমানখিনি দেখাইছোঁ তাৰ মানে আধা সংখ্যক আমাৰ খেতি আছে মানে এই ধান খেতি কৰোঁ তো ভাবি চাওক এডিএন কিমান ধনী হ'ম মই মৰ্তন আৰে অসম কি কয় অকল অসম নে নকয় চেন্দায়ন অকল দোকানী কক পাতা চ' মই আছোঁ আমাৰ ফেমিলিৰ আটাইতকৈ পোৱালি মানে মোৰ ভণ্টি সৰু ভণ্টিৰ লগত তাক কি আনি দিছোঁ কি কিনি দিছোঁ চক চকলেট চকলেট মানে ললিপপ তো আজিৰ ভিডিঅ'টো ইমানে আৰু মোৰ সৰু ভণ্টিক কেনেকুৱা লাগিছে জনাই দিব কমেণ্ট কৰি চ' থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'জ বাই বাই এম্পট বাই এম্পট বাই বাই আৰু এই গছবোৰ দেখিছে এই গছবোৰতো